Moskar Swagatam Janaisu apuni sai ase live our studio Magitashri ar prothome Guwahati khobor eta Guwahati mahanagorit ulaise pistol lua tuition master pistol dekhuai satri jono nirjaton solale lompo tuition master ar biruddhe gurutor obhijog utthapon hoise dokhom shrenir egoraki satri jono nirjatonor obhijog obhijukto tuition master Bhaskar Jyoti Kolita aruki sandhan ulibar etialoke byorto hoi ase lompo Bhaskar Jyoti Kolitar aru ei ghotonar pisote byapok protikriyar srishti hoise Guwahatit anek sansolokor ghotona Guwahati Mohanagorit etia itur pisot hitu goi sansolokor ghotona songhotito hoise ebar tuition master hatot marnastro marnastro dekhoi kikuri jono nirjatonor obhijog egoraki lompot shikshokor biruddhe obhijog utthapon koruse nirjatonor boli hua chatri goraki dohom sreni chatri goraki pistol dekhoi jono nirjaton solar obhijog utthapito koruse chatri goraki shikshok Bhaskar Jyoti Kolita tuition lobole jaote ছাত্রী গৰাকীক মাৰনাষ্ট্ৰ দেখুৱাই নিৰ্যাতন চলাইছিল ইতিমধ্যে ভুক্তভোগী পৰিয়ালটোৱে ফটাখিল আম্বাৰী থানাত গুছৰ ৰুজু কৰিছে 52/24 নম্বৰত ফটাখিল আম্বাৰী থানাত ৰুজু হৈছে গুছৰ ভুক্তভোগী পৰিয়ালে থানাত গুছৰ ৰুজু কৰিছে যদিও আৰক্ষী এতিয়ালৈকে বিচাৰি পোৱা নাই শিক্ষক ৰূপী লম্পট এ ভাস্কৰ জ্যোতি কলিতা কিন্তু আৰক্ষী তদন্ত অব্যাহত ৰাখিছে প্ৰকৃততে কি ঘটিছিল শিক্ষক ভাস্কৰ জ্যোতি কলিতা গ্ৰেপ্তাৰ কৰাৰ পিছতে পোহৰলৈ আহিব গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট টিউচন সারৰ বিৰুদ্ধে এই ভয়ংকৰ অভিযোগ ঘটনা পোহৰলৈ অহাৰ পিছতে যৌন নিৰ্যাতনৰ অভিযুক্ত টিউচন মাষ্টৰ ভাস্কৰ জ্যোতি কলিতাৰ ঘৰত আক্ৰমণ আৰু লম্পট ভাস্কৰ জ্যোতিৰ ঘৰত নিখাই আক্ৰমণৰ ঘটনা ঘটিছিল শিলকুটি লাঠিৰে আক্ৰমণ কৰিছিল একাংশ মহিলাই এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰীৰ শ্লীলতাহানিৰ অভিযোগ শিক্ষকগৰাকীৰ বিৰুদ্ধে পিষ্টল দেখুৱাই যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন হৈছিল ভাস্কৰৰ বিৰুদ্ধে ঘটনা সন্দৰ্ভত ফটাখিল আম্বাৰী থানাত ৰুজু হৈছিল গুছৰ ঘটনাৰ পিছতে পলাতক হৈ আছে টিউচন মাষ্টৰ ভাস্কৰ জ্যোতি কলিতা ফটাখিলৰ নিজৰা পাৰত এই ঘটনা সংঘটিত হৈছে আৰু ঘৰত আক্ৰমণৰ ঘটনা বৰ্তমানেও পলাতক হৈ আছে অভিযুক্ত টিউচন ছাৰ পিষ্টল দেখুৱাই শ্লীলতাহানিৰ চেষ্টা কৰিছিল অভিযোগ ভাস্কৰ জ্যোতি কলিতাৰ বিৰুদ্ধে আৰক্ষী থানাত দ্বাৰস্থ হ'ল আৰক্ষী থানাত গুচৰ দিলে আৰু তাৰ পিছত এতিয়া পলাতক হৈ আছে দশম শ্ৰেণীৰ ছাত্ৰী এগৰাকী কেইধৰণে শ্লীলতাহানিৰ চেষ্টা চলোৱাৰ অভিযোগ টিউচন মাষ্টৰ ভাস্কৰ কলিতাৰ বিৰুদ্ধে মহানগৰীত ওলাইছে পিষ্টল লোৱা টিউচন মাষ্টৰ পিষ্টল দেখুৱাই ছাত্ৰীক যৌন নিৰ্যাতন চলাইছিল লম্পট টিউচন মাষ্টৰে এই অভিযোগ এজন শিক্ষকৰ এজন টিউচন মাষ্টৰৰ বিৰুদ্ধে দশম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক যৌন নিৰ্যাতনৰ অভিযোগ অভিযুক্ত যিজন টিউচন মাষ্টৰ ভাস্কৰ জ্যোতি কলিতা তেওঁৰ ঘৰত এতিয়া এই যি দৃশ্য দেখিছে তেওঁৰ ঘৰত এনেকৈ স্থানীয় মহিলাই ঘৰৰ দুৱাৰ খিৰিকী ভাঙি গোটেই ঘৰ লণ্ডভণ্ড কৰিছে এই মুহূৰ্তত দৃশ্য ঘটনা পোহৰলৈ অহাৰ পিছতে যৌন নিৰ্যাতনত অভিযুক্ত টিউচন মাষ্টৰ ভাস্কৰ জ্যোতি কলিতাৰ ঘৰতে আক্ৰমণৰ ঘটনা লম্পট ভাস্কৰ জ্যোতিৰ ঘৰত শিলকুটি লাঠিৰে আক্ৰমণ কৰিলে একাংশ মহিলাই এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰী শ্লীলতাহানিৰ অভিযোগ শিক্ষকগৰাকীৰ বিৰুদ্ধে পিষ্টল দেখুৱাই যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ আৰু তাৰ পিছতে এই দৃশ্য ঘটনা সন্দৰ্ভত ফটাখিল আম্বাৰী থানাত ৰুজু হৈছে গুছৰ আৰু ফটাখিল আম্বাৰীয়ে ইতিমধ্যে ঘটনাৰ তদন্ত আৰম্ভ কৰিছে কিন্তু শিক্ষকজন পলাতক ভাস্কৰ জ্যোতি কলিতা পলাতক ঘটনাৰ পিছতে পলাতক হৈ আছে ফটাখিলৰ নিজৰা পাৰতে ঘটনা কোন কোন কৰিছে জানানে আই যাতে বলে চাং ৰবা আই দে মই দেখা দি আছো নাতনিয়া কালি মক ৰাতি কৈছে আইবিলা কম আছে
আর এই গোটে ঘর এটা এই মহিলা সকলে লন্ডভন্ড করেছে এই অভিযোগ উত্থাপন হওয়ার পিছতে ভাস্কর জ্যোতি কলিতা এটা পলাতক আরক্ষী বিচারি আছে কিন্তু গোটে ঘটনার পিছতে যথেষ্ট প্রতিক্রিয়ার সৃষ্টি হয়েছে ভাস্কর জ্যোতি কলিতায় পিস্তল টুয়াই ছাত্রীর শ্লীলতা হানির চেষ্টা করেছিল যৌন নির্যাতন চলার অভিযোগ আমি এই মুহূর্তে সংযুক্ত হয়েছো পুনপতি সম্প্রচারত আমার জ্যেষ্ঠ সাংবাদিক দীপাঙ্কর দাসের সঙ্গে দীপাঙ্কর শেহতীয়া আপডেট কি আছে গীতাশ্রী চাওক এগারী টিউশন মাস্টার আর তোর হাতত কিদরে উদ্যতা মরানস্ত্র আহিল সেই সমগ্র বিষয়টুক এক প্রকার চাঞ্চল্যর পরিবেশ সৃষ্টি হয়েছে কারণ ভুক্তভোগী কিশোরীগিয়ে স্পষ্টভাবে এজাহারত সেই কথা উল্লেখ করেছে যে পিস্তল টুয়াই এইদরে একটা অসৎ কার্য সংঘটিত করার চেষ্টা চলাইছিল সেইগী অভিযুক্ত শিক্ষকে গতি টিউশন সারর হাতত পিস্তল কোরপরা আহিল আরক্ষী সমগ্র ঘটনা তদন্ত আরম্ভ করব কারণ শেহতীয়া যে তথ্য আমি লাভ করছো যে অভিযুক্তর ঘর বর্তমান উপর চুপুরি আক্রমণ চলিছে নিশা আক্রমণ চলিছে আজি পুয়ার ভাগত একাংশ উত্তেজিত মহিলায় তোর ঘর আক্রমণের ঘটনা সংঘটিত করে আর কিছু ভিজুয়েলস আমি এক্সক্লুসিভ দর্শক দেখাইছো যে কিদরে হাতত লাঠি লই সেইগী অভিযুক্ত শিক্ষকর ঘর আক্রমণ চেষ্টা চলাইছে একাংশ উদ্যত মহিলায় আর এই যে বিশেষ টিউশনের সেন্টার আসে সেই যে বিশেষ কোঠা আসে সেই কোঠাটোর সেই স্থান টুকুরা দেখাই দেখায় সেই ভুক্তভোগী মহিলা সকলে ক্ষোভ উজাড়িছে যে সেই বন্ধ কোঠার ভিতর কিদরে সেই নির্লজ্জকাণ্ড সংঘটিত হবলে পালে কারণ শেহতীয়াকৈ ফটাহিল আম্বাৰী আরক্ষী থানা 52/24 নম্বর একটা গোচর রুজু করা হয়েছিল যাকালি ভুক্তভোগী কিশোরীগীক লই ফটাহিল আরক্ষী ধীরেনপাড়াত থাকা চিকিৎসালয় স্বাস্থ্য পরীক্ষা করবাইছে খুব সুস্থ নহয় ছাত্রীগীর বর্তমান স্বাস্থ্যর অবস্থা কিন্তু তার মাজতে একটা ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে গুয়াহাটি মহানগরীতে আর সেই অভিযুক্ত শিক্ষকগীর বিরুদ্ধে এই নির্লজ্জকাণ্ডর ঘটনা এয়াই প্রথম নহয় ইয়ার পূর্বতেও তোর বিরুদ্ধে কেবাটাও এনে ধরনের কাণ্ড সংঘটিত হওয়ার তথ্য প্রকাশ পাইছে কিন্তু পিস্তল টুয়াই এগারী স্কুলিয়া দশম শ্রেণীর ছাত্রীক এইদরে অসৎ কার্যর চেষ্টা চলাব যৌন নির্যাতনের ঘটনা সংঘটিত করব কোনো সহজ কথা নয় কোনো এজন তার স্থানীয় লোকে সহজভাবে ঘটনাটা মানি লোক পরা নাই কিন্তু তার বিরুদ্ধে একাংশ ক্ষোভিত রাইজে আজি ওলাই আহিছে আহি পলাতক অবস্থা থাকা সেই শিক্ষকগীর ঘর আক্রমণ চলাইছে কিন্তু বর্তমান কোত আত্মগোপন করেছে অভিযুক্ত ভাস্কর জ্যোতি কলিতা এই সমগ্র ঘটনাক লো এই মুহূর্তে আরক্ষী অনুসন্ধান আরম্ভ করেছে তোর বিরুদ্ধে অভিযান আরম্ভ করেছে কিন্তু যুক্ত আক্রমণের ঘটনা তোর টিউশন সেন্টার আক্রমণ করা হয়েছে ডেন্স বেঞ্চ ভাঙি পেলা হয়েছে বাইরের শিলগুটি আক্রমণ যথেষ্ট খগ দেখা গেছে মহিলা কেগারীক যথেষ্ট খং ক্ষোভ উজাড়িছে এয়া টিউশন সেন্টার ইয়ার পূর্বেও তোর বিরুদ্ধে অভিযোগ আছিল বলে আপনি উল্লেখ করলে এই টিউশন সেন্টারটা কিমান দিনের পর চলি আছিল বা ছাত্রীগী তাত কিমান দিনের পর তাত বা তেনেকা আন কিমান ছাত্র ছাত্রীক পড়াইছিল তেনেকা কিবা কথা পোহরলে আহিছেনে ভাস্কর পেশাতে এগারী শিক্ষক তো কোনো বৃত্তিধারী শিক্ষক নহয় অর্থাৎ কোনো স্কুলত তেও কাম নকরে গতি আমি সচরাচর যে গুয়াহাটি রাজপথত দেখিলে পাও কিছু ব্যানার পোস্টার লগাই দিয়া হয় টিউশন টিউটর সেন্টারের কথা উল্লেখ করে তাদের কন্টেক্ট নাম্বার লগাই দিয়া হয় ঠিক হেনেকা ধরনের এগারী শিক্ষক যীগী ভাস্কর কিন্তু ভাস্করের বিরুদ্ধে যে বর্তমান অভিযোগ পোহরলে আহিছে যে হাতত পিস্তল লৈছে পিস্তল লো এগারী ছাত্রীক এই ধরনের একটা সৎ কার্য সংঘটিত করার চেষ্টা চলাইছে কিন্তু সেই সময় এই সমগ্র ঘটনা কিন্তু প্রত্যক্ষ করেছিল আন সহপাঠী সকলে সেইগী ভুক্তভোগী ছাত্রীর বর্তমান আজি মুখ খুলিছে গতি কাকলে আমি যাব চেষ্টা করি কি ভাষ্য প্রদান করে সে আমি লবলে চেষ্টা করি কিন্তু খুব এই সমগ্র এই যে চাঞ্চল্যকর ঘটনাটুক বর্তমান ফটাহিল আম্বাৰীর নিজরাপারত এক প্রকার চাঞ্চল্যর পরিবেশ বিরাজ করেছে কারণ দুটা দিন পূর্বে সংঘটিত হওয়া একটা ঘটনা এজাহার দিয়া হল ছাত্রীগীর স্বাস্থ্য পরীক্ষা করা হল কিন্তু এই মুহূর্তলকে সেই পলাতক অবস্থা থাকা অভিযুক্ত ভাস্কর জ্যোতি কলিতার সম্ভেদ লাভ নকরাটোর বিষয়টুক এক প্রকার ঘটনাটোই যথেষ্ট চাঞ্চল্যকর ঘটনা হাতত পিস্তল লই যৌন নির্যাতনের দরে ঘটনা আর অভিযুক্ত এজন শিক্ষক টিউশন স্যার আর সেই সেন্টারটোত সেই ঘটনা সংঘটিত হয়েছে যে সেন্টারটো বর্তমান লন্ডভন্ড করার দৃশ্য আমার দর্শকে দেখিছে টিভি পর্দাত এই সকল স্থানীয় মহিলা সম্ভবত যথেষ্ট খঙেরে ক্ষোভেরে উলাহি এই ধরনের তাত দেখা গেছে তাত উপস্থিত হয়েছে আনহাতে দীপাঙ্কর সেই দিকটোর যে পিস্তল কোরপা পালেহি বা কি পিস্তল হিয়া সেই সন্দর্ভত আরক্ষী তদন্ত কিমান ক্ষিপ্রগতিত আগবাড়িছে সেইটো প্রশ্ন স্থানীয় লোকে গীতাশ্রী কিছু অভিযোগ করেছে যে অভিযুক্ত শিক্ষকগীর কোনো আত্মীয় অসম আরক্ষীত কাম করে গতি সেই অসম আরক্ষীত কাম করা বিষয়াগী বা বিষয়াগীর পিস্তলট লই এইদরে অসৎ কার্য সংঘটিত করলে নেকি এটা প্রাথমিক অনুসন্ধান আমি লাভ করা তথ্য অনুসরি এই তথ্য প্রকাশ করছো গতি হাতত পিস্তল কোরপরা আহিল সেই আরক্ষী নিশ্চয় অনুসন্ধান আরম্ভ করব কারণ তদন্ত আরম্ভ করবই লাগবে কারণ এগারী ভুক্তভোগী পরিয়ালে
এগৰাকী ছাত্ৰীয়ে এই ধৰণৰ এটা ঘটনাৰ সন্মুখীন হৈছে, এখন দীঘলীয়া এজাহাৰ দাখিল কৰিছে, কিন্তু তাৰ পিছতো কিয় এই মুহূৰ্তলৈকে সেইগৰাকী অভিযুক্তক সম্ভেদ উলিয়াবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে, সেয়া ডাঙৰ প্ৰত্যাহ্বান হ'ব। গতিকে ফটাশিল আম্বাৰীৰ যিটো বৰ্তমানৰ ভূমিকা, সেয়া আমি কিছু প্ৰশ্ন কৰিবলৈ বাধ্য হ'ম, কিন্তু তাৰ লগতে ক্ষোভিত হৈ পৰা জনতাৰ আমি মন্তব্য ল'ম, তেওঁলোকে কি কয়, কাৰণ পূৰ্বেও তেওঁৰ বিৰুদ্ধে বহু অভিযোগ আছে, তাৰপিছত এইবাৰ পিষ্টল টোৱাই আগৰ যিবোৰ অভিযোগ, সেই অভিযোগসমূহ কেনেকুৱা ধৰণৰ দীপাংকৰ? লগতে এই যিটো টিউচন চেণ্টাৰ, তেওঁ চলাইছিলে নে আন কাৰোবাৰ সহযোগত চলাইছিল, আৰু আন ছাত্ৰ ছাত্ৰীসকলেও তাত দেখিছিল তাত এই ধৰণৰ কিছু তাত নিৰ্যাতনৰ ঘটনা তেওঁলোকে প্ৰত্যক্ষ কৰা বুলি আপুনি জনাইছে? নৱম দশম শ্ৰেণীৰ বেটছক তেওঁ টিউচন কৰে, পাঁচ ছজনীয়া এটা দলক টিউচন কৰি আছিল, যি সময় নিৰ্ধাৰিত সময় থাকে সেই সময়ৰ ভিতৰত তেওঁ পাঠদান আগবঢ়াই আছিল। তেনে সময়তে আধা পাঠদান শেষ হোৱাৰ সময়তে চাৰি পাঁচগৰাকী ছাত্ৰ ছাত্ৰীক বাহিৰলৈ পঠাই দিছিল কিবা এটা কামৰ বাবে ছাত্ৰ শিক্ষকগৰাকীয়ে, এয়া এজাহাৰত উল্লেখ কৰাৰ কথা মতে মই বৰ্ণনা কৰিছোঁ। তাৰপিছত অকলশৰীয়া সেই ভুক্তভোগী ছাত্ৰীগৰাকী টাৰ্গেট হৈ পৰিছিল সেইগৰাকী শিক্ষকৰ, কামনাৰ বলি কৰাৰ এক প্ৰকাৰ চেষ্টা চলোৱা হৈছিল, চিলতা সানিৰ চেষ্টা চলোৱা হৈছিল। গতিকে তাৰপিছত যেতিয়া সেই বাহিৰলৈ ওলাই যোৱা ছাত্ৰ ছাত্ৰীকেইগৰাকীয়ে উভতি সেই কোঠাত প্ৰৱেশ কৰিছিল, তেতিয়াই হাতেলতে সেইগৰাকী শিক্ষকক সেই ধৰণৰ এটা অসৎকাৰ্যৰ বৃত্তিৰে জড়িত হৈ থকাৰ তথ্য দৃশ্য সেই বাকী ছাত্ৰ ছাত্ৰীসকলে প্ৰত্যক্ষ কৰিছিল। এয়া এজাহাৰত উল্লেখ থকা কথা মই বাৰম্বাৰ কৈছোঁ। তাৰপিছত এই সমগ্ৰ ঘটনা পোহৰলৈ আহিল, ভুক্তভোগী কিশোৰীগৰাকীয়ে গৈ পৰিয়ালৰ লোকক সেই সমগ্ৰ ঘটনাটো অৱগত কৰাইছিল, তাৰপিছত সেই দুৰ্ভগীয়া পৰিয়ালটো গৈ ফটাশিল আম্বাৰীক থানা কাষ চাপিছিল, এখন এজাহাৰ দিলে, এটা কেছ নাম্বাৰ ৰেজিষ্টাৰ হৈছে। তাৰপিছত আৰক্ষীৰ বৰ্তমানৰ ভূমিকাও কিন্তু খুব এটা ৰহস্যজনক মই পুনৰ উল্লেখ কৰিম, কাৰণ পিষ্টল টোৱাই এগৰাকী শিক্ষকৰ হাতত ক'ৰ পৰা পিষ্টল আহিল, এই সমগ্ৰ ঘটনাটো আমিও বা স্থানীয় লোকে তদন্ত বিচাৰিছে। তদন্তৰ পিছত যদি ঘটনা সমগ্ৰ পোহৰলৈ আহে তেতিয়াহ'লে নিশ্চয় দৰ্শকসকল, আগতে অভিযোগৰ থকা কথা আপুনি কৈছে দীপাংকৰ, আগতে কি ধৰণৰ অভিযোগ আছে? নিশ্চয় ছাত্ৰীৰ গাত হাত দিয়া সেই একেই ধৰণৰ কলংকিত এটা অধ্যায় পূৰ্বেও তেওঁৰ বিৰুদ্ধে প্ৰকাশ পাইছে, স্থানীয় লোকে সেই কথা জনাইছে, আমি দৰ্শকসকলক সেই কথা জনাইছোঁ। গতিকে পূৰ্বৰ এগৰাকী সেই ধৰণৰ কালিমা শনা এগৰাকী শিক্ষকৰ বিৰুদ্ধে আন এক এই ধৰণৰ এটা ঘটনা সংঘটিত হৈছে, তাৰপিছত ঘটনাৰ বিৱৰণী প্ৰকাশ পোৱাৰ পিছত স্থানীয় লোক উত্তেজিত হৈ পৰিছে, খঙত বহি প্ৰকাশ হোৱা দেখিবলৈ পোৱা গৈছে। আমি ছাইডৰ স্ক্ৰীণত দেখুৱাই আছোঁ কিদৰে সেইগৰাকী শিক্ষকৰ ঘৰত উত্তেজিত লোকে আক্ৰমণৰ চেষ্টা চলাইছিল, গ্লাছ ভাঙি পেলোৱা হৈছে, ডেস্ক বেঞ্চ ভাঙি পেলোৱা হৈছে, আৰু সেই ৰুমটো দেখুৱাই দেখুৱাই স্থান টুকুৰা দেখুৱাই দেখুৱাই সেই ঘটনাৰ বিৱৰণী প্ৰকাশ কৰিছে। গতিকে এটা নিৰ্লজ্জকাণ্ড গুৱাহাটী মহানগৰীৰ মাজবজীয়াত কিদৰে টিউচন মাষ্টৰৰ হাতত পিষ্টল আহি পালে, সমগ্ৰ ঘটনা আৰক্ষীৰ অনুসন্ধানৰ প্ৰয়োজন আছে, নিশ্চয় আমি নতুন তথ্য থাকিলে দৰ্শকসকলক জনাই যাম। নিশ্চয় নিশ্চয় চিন্তাৰ কাৰণ আন এটা দীপাংকৰ, যধে মধে এনেকুৱা বিভিন্ন ঠাইত টিউচন চেণ্টাৰো গঢ় লৈ উঠিছে, আৰু সেই টিউচন চেণ্টাৰসমূহত কিমান নিৰাপদ, স্বাভাৱিকতে এই ধৰণৰ ঘটনা এটা সংঘটিত হৈ যোৱাৰ পিছত একাংশ অভিভাৱকৰ মনত হয়তো সেই প্ৰসংগটো আহিব। দীপাংকৰ আমি বিদায় ল'ম আপোনাৰ পৰা, ধন্যবাদ আমাক এইখিনি তথ্য আপুনি দিলে। এই শিক্ষকজন এতিয়া, অভিযুক্ত শিক্ষকজন এতিয়া পলাতক হৈ আছে, কিন্তু পিষ্টল ক'ৰ পৰা আনিলে, পিষ্টল আনি পিষ্টল টোৱাই যৌন নিৰ্যাতনৰ অভিযোগত অভিযুক্ত এইজন শিক্ষক। খবৰধাৰা আমি অব্যাহত ৰাখিম, সময়খিনিতে এটা বিৰতি। ভাৰতৰ গৌৰৱ আজি বিধানসভাত দাখিল হ'ব আঢ়ৈ বজাত বাজেট। আজি বিধানসভাত দাখিল কৰিব বিত্তমন্ত্ৰী অজন্তা নেওগে 2024-25 বৰ্ষৰ ৰাজ্যিক বাজেট। বিত্তমন্ত্ৰী অজন্তা নেওগৰ এই বাজেট দাখিল হ'ব বিয়লি আঢ়ৈ বজাত। বাজেটক লৈ ৰাজ্যজুৰি কুচকাৱাজ দেখা গৈছে, বহু আশা আছে, সৰ্বসাধাৰণৰ বহু প্ৰত্যাশা আছে। কি থাকিব বাজেটত? বাজেটত সৰ্বসাধাৰণ শ্ৰেণীক কেনেকৈ সকাহ দিবলৈ চৰকাৰে চেষ্টা কৰিব বা কি ধৰণৰ তাত পৰিকল্পনা কৰিব? লোকসভা নিৰ্বাচন আছে সন্মুখত, আৰু এই নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি এই বাজেটখন কিন্তু বিভিন্নজনৰ মাজত এইধৰণে চৰ্চিত হৈছে যে নিৰ্বাচন কেন্দ্ৰিক বাজেটেই এখন হ'ব বা এখন নিৰ্বাচন কেন্দ্ৰিক বাজেটেই দাখিল কৰিবলৈ গৈ আছে বিত্তমন্ত্ৰী অজন্তা নেওগে। কিন্তু তাৰ মাজত কি ধৰণে সকাহ সাধাৰণ শ্ৰেণীক দিয়া হ'ব, সেয়া লক্ষণীয় দিশ। আৰু এই বাজেটত সকলো শ্ৰেণীকে সন্তুষ্ট কৰাৰো চেষ্টা চৰকাৰে নিশ্চয় কৰিব বুলিও বিশেষজ্ঞ একাংশই মন্তব্য কৰিবলৈ বিচাৰে। এতিয়া প্ৰসংগ যে 2024-25 বাজেটত কি কি থাকিব পাৰে। বাজেট আঢ়ৈ বজাত দাখিল হ'ব, পুনৰবাৰ কৈছোঁ, আৰু আজি আমি দিনটো নন ষ্টপ কাভাৰেজ বাজেট সম্পৰ্কে অব্যাহত ৰাখিম। এই বাজেটত অৰুণোদয় আঁচনি,
অসম সরকারৰ যি ফ্ল্যাগশিপ আসনীৰ অন্যতম অরুণোদয় আসনীত ইয়াত কিবা বিশেষ ধৰণৰ তাত নতুন দিশ আহিব পাৰে নেকি নতুন পৰিয়ালক সামৰি লোৱা বা ধনৰ পৰিমাণ বৃদ্ধি কৰা তেনেকুৱা কিবা সিদ্ধান্ত চৰকাৰে ল'ব পাৰে নেকি বাজেট 2024-25 বিত্তীয় বৰ্ষত লাখকোটি বাইদেউসকলক লৈ কিবা নতুন আঁচনি থাকিব পাৰে নেকি বা নতুন আত্মসহায়ক গোটক লৈ বা তেনেকুৱা গোটৰ বাবে কিবা সকাহ কিবা বিশেষ আঁচনি ধনৰ সুবিধা কৰি দিয়াৰ ব্যৱস্থা কৰা হ'ব পাৰে নেকি যি নহওক এইখিনি এনেকুৱা ধৰণৰ কিছু আশা প্ৰত্যাশা আছে যি সৰ্বসাধাৰণ শ্ৰেণীৰ কিন্তু আটাইতকৈ ডাঙৰ যি আমি যিখিনি ভাষ্য এতিয়ালৈকে লাভ কৰিছোঁ বা বিভিন্নজনৰ সৈতে কথা আমাৰ সাংবাদিকে পাতিছে বিভিন্ন ঠাইৰ পৰা সাধাৰণ লোকৰ যি মনৰ ভাৱ ইয়াৰ এই ধৰণৰ যে চৰকাৰে যাতে সকাহ দিয়ক ঘৰখন চলোৱাত যাতে সুবিধা হওক সহজ হৈ পৰক ঘৰুৱা বাজেটত যাতে চৰকাৰৰ এই বাজেটে প্ৰভাৱ পেলাওক যাতে ঘৰুৱা বাজেট খুব আৰামেৰে তেওঁলোকে মেনেজ কৰিব পাৰে সেই ধৰণৰ আশা আকাংক্ষা সৰ্বসাধাৰণ লোকৰ আছে সৰ্বহিত হিতৈষী এখন যাতে বাজেট এখন চৰকাৰে লৈ আহক তাৰে আশা সৰ্বসাধাৰণে কৰিছে এটা অন্যতম দিশ এটা যে নিবনুৱা সংস্থাপন কি ধৰণে কৰা হ'ব কাক কিমান সকাহ দিয়া হ'ব বাট পথৰ উন্নয়ন দলং পথ নিৰ্মাণ বা ৰাজ্যৰ বিত্তীয় ঘাটি জোৰা মাৰিবলৈ কি ৰণনীতি চৰকাৰৰ আছে মন্ত্ৰী পীযুষ হাজৰিকাৰ ভাষ্য এটা আছে আমি সেয়া আগবঢ়াম আৰু লগতে ভৰত নৰ কংগ্ৰেছৰ বিধায়কগৰাকীৰো ভাষ্য এটা আছে প্ৰাক্তন মন্ত্ৰীগৰাকীৰ তেওঁৰ কি আশা আছে বা ইতিমধ্যে বিৰোধীয়ে যিহেতু সমালোচনা কৰিছে এই চৰকাৰক এই গোটেইখিনি ভাষ্য প্ৰথমে আগবঢ়াই লৈছোঁ বাজেটৰ বিষয়ে মই বহুত ডিটেইলছতো নাজানো কাৰণ বাজেটৰ কথা আমাক জনোৱা নহয় বাজেটখন গোপনীয় হৈ থাকে কিন্তু মই আশা ৰাখিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে অসমৰ সৰ্বাংগীন উন্নতিৰ কাৰণে এখন নিশ্চয়কৈ ভাল বাজেট আনিব বাজেট আমি বিশেষকৈ আমি এইটো বিচাৰোঁ যে গভৰ্ণমেণ্টে যিটো ঋণ লৈ আছে মানে লোনটোৰ পাৰ্চেণ্টেজটো কমাব লাগে যোৱাবাৰ 18% আছিলে বাজেটৰ লোনটো এতিয়া আমি ভাবোঁ যে এইটো লোনটো চৰকাৰে কমাব লাগে চৰকাৰে যদিও কৈ আছে যে চিফ মিনিষ্টাৰে কৈছে আমি প্ৰেছক্ৰাইব লিমিটটো ক্ৰছ কৰা নাই কিন্তু প্ৰেছক্ৰাইব লিমিটটো যদিও ক্ৰছ কৰা নাই APRBMৰ প্ৰেছক্ৰাইব লিমিটটো যিখিনিতো আমাৰ ৰাজ্যখনে লোন এনেকৈ লৈ গৈ থাকিলে আমাৰ পিছলৈ বিপদ হ'ব আৰু অসমৰ অৰ্থনীতিত এটা ডাঙৰ এটা কুপ্ৰভাৱ পৰিব এইটোৱে এইকাৰণে আমি এইটো চাম বিশেষকৈ আৰু আমি এইটো ভাবোঁ যে চৰকাৰে এই চৰকাৰটোতো অকল আন্তঃগাঁথনি নিৰ্মাণতকৈ তেওঁলোকে ভোট বেংক সৃষ্টি কৰিব বিচাৰে ভোট বেংক সৃষ্টি কৰিবৰ কাৰণে তেওঁলোকক হিতাধিকাৰী আঁচনি লাগে সেইকাৰণে আমিতো ভাবোঁ যে তেওঁলোকৰ আমি এটা সন্দেহ কৰোঁ যে আজি বাজেটটোতো বোধহয় হিতাধিকাৰী আঁচনিৰে ভৰ্তি হ'ব বা চমক লগা আঁচনি তেওঁলোকে ঘোষণা কৰিব যেনেকৈ আগতে অৰুণোদয় কৰিছে মাইক্ৰ' ফাইনেন্স কৰিছে লাখপতি বাইদেউ এতিয়া কৰিছে স্কুটি দিছে চাইকেল দিছে এনেকুৱা কিছুমান আঁচনি ল'ব কিন্তু এই আঁচনিবিলাকৰ পৰা একচুৱেলি এটা পাৰ্টিৰ ভোট বেংক সৃষ্টি হয় বা তাৰ পৰা তেওঁলোকে প্ৰাৰ্থী হয়তো ইলেকশ্যনৰ কিছু তেওঁলোকৰ লাভৱান হ'ব পাৰে কিন্তু সামগ্ৰিকভাৱে অসমৰ অৰ্থনৈতিক প্ৰগতিত এইটোৱে কোনো বিশেষ প্ৰভাৱ নেপেলায় বা ইকনমিক প্ৰগ্ৰেছত এইটো কোনো ইম্পেক্ট নেপেলায় আৰু আমি বিশেষকৈ যোৱা 23-24 যিটো আমাৰ যিটো বাজেট আছিলে এই বাজেটত একচুৱেলি আমি যিমান টকা ধাৰ্য কৰিছিলোঁ এই গোটেইবিলাক খৰচ হ'লনে নাই এইটো ডিটেইলছটো আমি এতিয়া গম নাপাম কাৰণ আমিতো এতিয়া 31 মাৰ্চলৈকে ৰ'ব লাগিব কিন্তু 21-22 আমি চাইছোঁ 22-23 চাইছোঁ 21-22 প্ৰায় আপোনাৰ 21-22 22% পইচা তেওঁ খৰচ কৰিব পৰা নাই প্ৰায় 30,000 কোটি টকা হয় আৰু 22-23তো তেওঁলোকে প্ৰায় 30,000 কোটি টকা পইচা খৰচ কৰিব পৰা নাই যিটো 21% হয় 21% হয় বিশেষকৈ তেওঁলোকৰ PWD পঞ্চায়ত এগ্ৰিকালচাৰ ভেটেনেৰী এনেকুৱা কিছুমান ডিপাৰ্টমেণ্টত যিবিলাক এলকেট কৰিছিলে পইচা এলকেশ্যন দিছিলে এই পইচাবিলাক তেওঁলোকে খৰচ কৰিব পৰা নাই পইচা মানে ঘূৰাই দিব লগা হৈছে আৰু এইবাৰো এতিয়া আমি যিটো জানো যে বিত্ত বিভাগে বিভিন্ন জিলাবিলাকলৈ নিৰ্দেশ দিছে যে যিবিলাক পইচা এতিয়ালৈকে খৰচ কৰিব পৰা নাই এই পইচাবিলাক ঘূৰাই দিব লাগে আৰু জিলাবিলাকততো প্ৰায়বিলাক পইচা খৰচেই কৰা নাই মাত্ৰ তেওঁলোকে জাষ্ট প্ৰস্তুতি চলাইছিলেহে বা আৰম্ভ কৰিছিলেহে টেণ্ডাৰ কৰিবৰ কাৰণে কিবা কৰিব ক'ৰবাত টেণ্ডাৰ হৈছিলে ক'ৰবাত টেণ্ডাৰ ছেটেলমেণ্ট দিছে কিন্তু পইচাটো খৰচ হোৱা নাছিলে এতিয়া এই পইচাবিলাক ঘূৰাই পৰিছে এই আমিতো ভাবোঁ তেনেকুৱা এইবছৰো 23-24তো প্ৰায় 23,000-24,000 কোটি হয়তো পইচা আকৌ ৰিটাৰ্ণ আহিব মানে আনি তোলাই চাব হয়তো 23% টোটেল বাজেটৰ 23% পইচা খৰচ নহ'ব এইবাৰ সম্পূৰ্ণ যি বাজেটৰ ধন সেয়া খৰচ কেনেকৈ কৰা হৈছে বা কিমান কৰিবলৈ বাকী ৰৈ গ'ল এয়া ভৰত নৰ কংগ্ৰেছৰ বিধায়কগৰাকীয়ে কিছু কথা দাঙি ধৰিছে যি নহওক প্ৰতিক্ৰিয়া সেয়া কংগ্ৰেছৰ কংগ্ৰেছে ইতিমধ্যে সমালোচনা কৰিছে যে ভোট বেংক সৃষ্টি কৰা বাজেট এখন হ'ব পাৰে বা তেনেকুৱা আঁচনি ঘোষণা কৰাৰ সম্ভাৱনা অধিক বুলি তেওঁলোকৰ সেয়া মনৰ ভাৱ আমি এই মুহূৰ্তত জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে সংযুক্ত হৈছোঁ বলেন ইতিমধ্যে ভৰত নৰহৰ কথাখিনি আমি শুনিলোঁ ভৰত নৰহে বা কংগ্ৰেছৰ ফালৰ পৰা তেওঁলোকে
ঋণৰ যি পৰিমাণ সেয়া যাতে হ্ৰাস কৰে বিগত সময়ত 18% আছিল বিগত বাজেটৰ সময়ত সেই পৰিমাণ যাতে হ্ৰাস কৰে সেই কথাটোৰ ওপৰত গুৰুত্ব দিছে আৰু তেওঁলোকৰ যি কথা যে আসনি হ'ব সমক সৃষ্টিকাৰী আসনি ঘোষণা হ'ব পাৰে তেওঁলোকৰ হেয়া এটা তেওঁলোকৰ সন্দেহ যে এই ধৰণৰ এটা ভোট বেংক সৃষ্টি কৰা এখন বাজেট হ'ব পাৰে গীতাশ্রী মোৰ লগত উপস্থিত আছে মানৱ ডেকা উপস্থিত আছে আৰু তেখেতৰ পৰা পোনে পোনে জানিব বিচাৰিম কাৰণ এই বাজেটক লৈ আচলতে জনতাৰ বহুখিনি আশা প্ৰত্যাশা জনসাধাৰণে বিচাৰিছে যে আচলতে সৰ্বাংগীন উন্নয়ন হোৱা হেতুকে এখন বাজেট প্ৰস্তুতক আৰু সেই ধৰণে আচলতে বিচাৰিছে কিন্তু মানৱ ডেকাই আচলতে কি ধৰণে আখ্যা দিব বিচাৰিছে ইতিমধ্যে বিৰোধীয়ে উল্লেখ কৰিছে যে ঋণ যাতে কম হয় তেনেকুৱা ধৰণৰ এখন বাজেট প্ৰস্তুত কৰাৰ গতিকেও পৰামৰ্শ তেখেতসকলে আগবঢ়াইছে চাওক হিমন্ত বিশ্ব শর্মাৰ চৰকাৰ মানে প্ৰত্যাশাৰ চৰকাৰ তেওঁ যি বিকশিত অসমৰ সপোন দেখিছে বা ভাৰতবৰ্ষৰ শ্ৰেষ্ঠ পাঁচ ৰাজ্যৰ ভিতৰত অসমক প্ৰতিষ্ঠা লাভ কৰাৰ যি প্ৰচেষ্টা চলাইছে তাৰ প্ৰতিফলন 2021ৰ বাজেটৰ পৰা আপোনালোকে দেখি আহিছে আৰু আমি যে পাঁচখন শ্ৰেষ্ঠ ৰাজ্যত প্ৰতিষ্ঠা কৰিব বিচাৰিছোঁ তাত কেৱল অৰ্থনৈতিক ক্ষেত্ৰটোহে নহয় সামাজিক ন্যায় আমাৰ উপৰি পৰিষদক প্ৰতিষ্ঠা লাভ কৰোৱা কৃষ্টি সংস্কৃতি খেলা ধূলা গোটেইখিনি আপোনালোকে দেখা পাই আছে আজি যিটো ধাৰা চলি আছে আমাৰ বিকশিত অসমক প্ৰতিষ্ঠা কৰাৰ তাৰ ধাৰাটোৱে অব্যাহত থাকিব আৰু যোৱাবাৰতকৈ বেছি ভাল এখন আপোনালোকে বাজেট দেখা পাব আৰু ইয়াৰ উপৰিও আপোনালোকে দেখিছে যে আমাৰ উপৰি পৰিষদক বা আমাৰ সভ্যতাক প্ৰতিষ্ঠা লাভ কৰাবলৈ যেনেকৈ গুৰুজনাৰ জন্মস্থানেই হওক লাচিতৰ মূৰ্তিয়েই হওক ৰংঘৰ বাকৰিৰ সৌন্দৰ্য বৰ্ধনেই হওক লাচিতক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰা হওক এই গোটেইবিলাক আপোনালোকে বাজেটত আৰু নতুনকৈ কিছুমান বস্তু দেখা পাব যাৰ দ্বাৰা অসমীয়া জাতিটোক বা অসমখনক বিশ্ব দৰবাৰত প্ৰতিষ্ঠাটো মুখেৰে লেকচাৰ মাৰি থাকিলে নহ'ব গতিকে সেই ধৰণৰ কাম কাজবিলাক সদায় বাজেটত ৰিফ্লেক্ট কৰিছে হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী কালৰ চৰকাৰবিলাকত আৰু আজি তাৰো ব্যতিক্ৰম নহ'ব একেদৰে আমি যদি চাওঁ যে সন্মুখত লোকসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচন কেন্দ্ৰিক যদি চোৱা হয় তেতিয়াহ'লে এই বাজেটত হোৱাৰ সম্ভাৱনাও বুলিও বিৰোধীয়ে সেইধৰণে উল্লেখ কৰিব বিচাৰিছে কৈছে যে লাখপতি বাইদেউৰ পৰা আৰম্ভ কৰি অৰুণোদয় আঁচনিৰ বৃহৎ ধন বৃদ্ধি হ'ব অংগনবাদী কেন্দ্ৰৰ কৰ্মীসকলৰ মাচুল বৃদ্ধি হ'ব এনেকুৱা ধৰণৰ কিছুমান বাজেটত দি জনতাক আভুৱা ভৰাবলৈ চেষ্টা কৰিব বুলিও তেখেতসকলে সন্দেহ প্ৰকাশ কৰিছে কোনটো কাম আজিলৈকে যোৱা 3 বছৰত আভুৱা ভৰালে এইবিলাক অপজিশ্যনৰ কোনো ভেটি নাই তেওঁলোকে এইবিলাক ফটোৱা কথা কৈ থাকিব আচল কথাটো হ'ল যে ভাৰতীয় জনতা পাৰ্টিয়ে ভোটৰ কাৰণে ৰাজনীতি নকৰে আপোনালোকে নিজেই দেখিছে দেশ মাতৃক সেৱা কৰাৰ কাৰণে ৰাজনীতি কৰে জনসাধাৰণৰ উন্নয়নৰ কাৰণে ৰাজনীতি কৰে আৰু তাৰ মাজত এইবিলাক ধুনীয়া ইনচেনটিভ পেকেজবিলাক চলি থাকিব তাৰ কাৰণে বিৰোধীয়ে তেওঁলোকৰ দিনত কোনে কৰিবলৈ মানা কৰিছিলে নেকি তেওঁলোকৰ দিনত এমুঠি সূতাৰ কাৰণে এজন চুলিয়া চুলি লগাইছিলে ফিল্ডত আমাৰ কোনোটো বেনিফিচিয়াৰী আমাৰতো গৈ অফিচত লাইন পাতিব নালাগে একাউণ্টত চিধা চিধি সোমাই যায় আৰু অসমৰ মহিলাসকল লাখপতি হ'লে তেওঁ বেয়া পায় নেকি কংগ্ৰেছৰ লিডাৰসকলে অসমৰ মহিলাসকল লাখপতি হ'লে বেয়া পায় নেকি কৈ দিলে হ'ল যে আমি বেয়া পাওঁ আমাৰ অসমৰ মহিলাসকল দুখীয়া হৈ থাকিব লাগে সেই আগৰ নিচিনা চৌকা ফুৱাই ফুৱাই পিনে চকু বেয়া কৰিব লাগে যদি তেওঁলোকে তেনেকৈ ভাবিছে তেতিয়াহ'লে আমাৰ কি উপায় আছে কিন্তু আমি অসমৰ প্ৰত্যেকজন ব্যক্তিৰ কাৰণে এই চৰকাৰখনে কাম কৰি যাব ইলেকশ্যন থাকক নাথাকক তাৰ আমাৰ তাৰ ওপৰত কোনো প্ৰভাৱ নপৰে আৰু যিহেতু জনসাধাৰণে এই বস্তুবিলাক আঁকোৱালি লৈছে গতিকে বিজেপিৰ জয় জয়কাৰ হ'ব জয় জয় গান হ'ব সেয়া সেয়া এটা গুৰুত্বপূৰ্ণ তেওঁ মন্তব্য এইখিনিতে ঋণৰ প্ৰসংগটোলৈ আহিম কিন্তু তাৰ পূৰ্বে আমি কিছু ভাষ্য দেৱব্ৰত শইকীয়াৰ ভাষ্য লগতে চি পি এমৰ বিধায়ক মনোৰঞ্জন তালুকদাৰৰ ভাষ্য আছে বাজেটক লৈ তেওঁলোকৰ মনত কি আছে এই মুহূৰ্তত ভাষ্য আগবঢ়াই লৈছো তিনিবাৰ বিতৰ্ক হৈছে আমি এদিন আগত দিয়ে সেইটো পৰম্পৰা এতিয়াও সংসদত কেতিয়াবা মানে কেতিয়াবা নামানে কিন্তু আমাৰ অসম বিধানসভাত কি কাৰণে আমাক আগতীয়াকৈ যোৱা বছৰ কি কাম হ'ল কি কাম নহ'ল পঢ়িব নিদিয়ে নাজানো তাৰ অৰ্থ এইটোৱেই যে যোৱাবাৰ যিবিলাক ঘোষণা কৰিছিলে সেইবিলাক বহুখিনি ঘোষণা তেওঁলোকে বাস্তৱায়িত কৰিব পৰা নাই সেই গতিকে যিটো ধাৰণা আছিল যে বাজেটখন এটা বছৰৰ চৰকাৰী আয় আৰু চৰকাৰী ব্যয়ৰ খতিয়ান সেই ধাৰণা এতিয়া বিজেপি চৰকাৰৰ দিনত লাহে লাহে আমাৰ মাজৰ পৰা আঁতৰি যাব গৈছে বাজেটখন এতিয়া মানে 5 বছৰীয়া পৰিকল্পনা নিচিনা হৈছে যোৱা বছৰ ঘোষণা কৰা পইচা নাপালে কেনেকৈ ইমপ্লিমেণ্ট হ'ব যোৱা বছৰৰ যিমানখিনি বাজেটত ঘোষণা কৰিছিলে তাৰতো বহুখিনি এতিয়ালৈকে ৰূপায়নে হোৱা নাই সেই গতিকে এইবিলাক আৰু আমাৰ এটা যিটো পৰম্পৰা যেনেকৈ মানে কিবাকিবি থাকে এটা পৰম্পৰাই হৈছে বুলি ক'ম কাৰ্যত ইমানখিনি ৰূপায়ন মই দেখা নাই আৰু কাৰণ 1 লাখ 1.5 লাখ ক'লেও আগত যিমান হৈছিলে কমকৈ হ'লেও সেইখিনি বেছিভাগেই ৰূপায়ন হৈছিলে এতিয়া বহুত কৰি পেলাই তেওঁলোকে পুঁজি সংগ্ৰহ কৰিব নোৱাৰে প্ৰথম কথা দ্বিতীয় কেন্দ্ৰই যিখিনি আশা তেওঁলোকক দিম বুলি কয় সেই আশা পূৰণ নহয় আৰু তাৰ ফলত কেনেকৈ কি হ'ব বৰঞ্চ আমাৰ কৰকাতল ফাইন বাঢ়ি যায় প্ৰতি বছৰে এতিয়া অৱশ্যে যিহেতু আৰু দুমাহৰ ভিতৰত নিৰ্বাচন হ'ব তেওঁলোকে কৰকাতল নবঢ়াব পাৰে কিন্তু ধাৰটো বঢ়াই আছে ধাৰখিনি এতিয়া মুখ্যমন্ত্ৰী মহোদয়ে কৈ থাকে যে আপোনাৰ মূৰৰ ওপৰত ধাৰ পৰিছে নেকি তেনেকৈ ভাৰ নপৰে কিন্তু যিটো দেশখনৰ কিহৰ ওপৰত GDP হয় তেতিয়াহ'লে কিহৰ ওপৰত ইণ্টাৰেষ্ট কেলকুলেশ্যন হ'ব কিহৰ ওপৰত লোন ৰিপে'মেণ্ট হ'ব সেই মানুহ
মানুহৰ সমষ্টিৰ মাজতে তো গছ গছনিৰ পৰা তো নহব সেই গতিকে মুখ্যমন্ত্ৰীয়ে এটা ভুল ধাৰণা দিব বিচাৰে যে কোন সাংবাদিকে এনেকুৱা কথা ক'লে কোন বুদ্ধিজীৱী এনেকুৱা কথা ক'লে এনেকৈ কথাটো কিছুমান কথা উচ্চ সুৰত কৈ কিছুমান নিম্ন সুৰত কৈ পেলাই কথা পাতলাব নোৱাৰি বাস্তৱটো বাস্তৱে সেইটো লাহেকৈ কওক বা জোৰকৈ কওক টেবুল ঢকীয়াই ক'লেও সত্যটো সত্য হ'ব টেবুল নঢকীয়াকৈ ক'লেও সত্যটো সত্য হ'ব সত্যটো হ'ল যে অসমৰ বৰ্তমান বৰ ভাল দিন চলা নাই বিজেপিৰ কাৰণে ভাল দিন চলিছে তেওঁলোকে বিভিন্ন ধৰণৰ কিবাকিবি কৰি আছে আৰু ধাৰ লৈ পেলাই মানে যিটো চলাব বিচাৰিছে কিন্তু ই আমাৰ দেশখনৰ প্ৰতি ৰাজ্যখনৰ প্ৰতি আগন্তুক সময়ত অখনি সংকেত দিব আশাটো আৰু কি কৰিম এইখন চৰকাৰৰ পৰা আমি বিশেষ আশা কৰাই নাই কাৰণ জনসাধাৰণৰ জীৱন নিৰ্বাহ দুৰ্বিবহ হৈ পৰিছে বিগত দহটা বছৰত এইবাৰ তাৰ পৰা যে সকাহ পাম সেইটো আমি আশা নকৰোঁ কিন্তু এইখন নিৰ্বাচনমুখী বাজেট এখন দিব জনপ্ৰিয় কৰিবলৈ চেষ্টা কৰিব কিছু আঁচনি ঘোষণা কৰিব যিটো ৰূপায়ণ কৰাৰ কোনো দায়িত্ব তেওঁলোকে নলয় ঘোষণা কৰিয়ে হাৰি যায় আৰু তেনেকুৱা কিছু ঘোষণা হয়তো থাকিব বাজেটত আজি দেখা গৈছে বিৰোধীৰ বৰ বেছি আশা নাই তেওঁলোকে বৰ বিশেষ তেওঁলোকে কোনো আশা কৰা নাই আৰু স্বাভাৱিকতে তেওঁলোকে বাজেট দাখিল হোৱাৰ পূৰ্বে যি ধৰণে দেখা গৈছে তেওঁলোকে সমালোচনাত মুখৰ হৈ পৰিছে বলেন ভট্টাচাৰ্য সংযুক্ত হৈ আছে আমাৰ সৈতে বলেন নিশ্চয়কৈ গীতাশ্ৰী বাজেট দাখিলৰ প্ৰাক মুহূৰ্তত দেখিবলৈ পোৱা গৈছে এই ধৰণে শাসক বিৰোধীৰ তৰফৰ পৰা বিভিন্ন ধৰণৰ তেখেতসকলে মতামত প্ৰকাশ কৰিছে আৰু যদি চোৱা হয় বিৰোধী তেখেতসকলে উল্লেখ কৰিছে যে ঋণৰ অত্যাধিক বোজা লোৱা এই চৰকাৰখনৰ দিনত আচলতে ঋণৰ বোজা হ্ৰাস কৰিবলৈ তেখেতসকলে পৰামৰ্শ আগবঢ়াইছে তেখেতদৰে দেখিব পাইছে অসমৰ সৰ্বাংগীন উন্নয়ন হ'ব লাগিলে উৎপাদনমুখী আচলতে বাজেট এখন প্ৰস্তুত কৰাৰ কথা উল্লেখ কৰা হৈছে একেদৰে দেখিবলৈ পোৱা গৈছে শাসক পক্ষৰ তৰফৰ পৰা তেখেতসকলে বাৰম্বাৰ উল্লেখ কৰিছে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যকালত সৰ্বাংগীন উন্নয়নৰ বিশেষভাৱে সেইসকল লোকক আগুৱাই লৈ যোৱাৰ কাৰণে তেখেতসকলৰ কাৰণে এই ধৰণৰ হিতাধিকাৰী সৃষ্টি বুলি তেখেতসকলে আখ্যা দিব নিবিচাৰে যদিও বা তেখেতসকলে সৰ্বাংগীন উন্নয়নৰ স্বাৰ্থত এনেকুৱা ধৰণৰ কিছুমান আঁচনিৰ প্ৰয়োজনীয়তা আছে বুলি তেখেতসকলে দাবী উত্থাপন কৰিছে গতিকে স্বাভাৱিকতে লক্ষণীয় হৈ পৰিছে প্ৰায় 2 বজাত সদনৰ মজিয়াত দাখিল কৰিবলগীয়া এই বাজেটত প্ৰকৃততে কোনবোৰ দিশ স্পষ্ট হয় আচলতে কোনবোৰ দিশত দেখিবলৈ পোৱা যাব অধিকভাৱে গুৰুত্ব প্ৰদান কৰা দেখিবলৈ পোৱা যাব বিশেষভাৱে যদি চোৱা হয় কৃষক শ্ৰমিক আৰু ধান দৰে যদি চোৱা হয় মহিলাসকলৰ কাৰণে কি আঁচনি থাকিব সামাজিক অৰ্থনৈতিক আৰু ৰাজনৈতিকভাৱে আচলতে লাভান্বিত হ'ব পৰাকৈ সেইসমূহ আঁচনি ইয়াত উপলব্ধ থাকিবনে নাই সেই বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণৰূপে বিবেচিত হৈছে কাৰণ কেইটামান মুহূৰ্ত আৰু সেই মুহূৰ্তৰ পিছতে বাজেট দাখিল হ'ব বাজেটৰ শিতানসমূহত কোন কোন থাকিব কাৰণ দেখিবলৈ পোৱা গৈছে একেধৰণে যদি চোৱা হয় এই মুহূৰ্তত যিহেতুকে 24 লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তৰ এই বাজেট যদিও বা ইয়াৰ ৰাজ্যিক বাজেট আৰু এই ৰাজ্যিক বাজেটে নিশ্চয়ভাৱে দেখিব পোৱা হয় যে ইয়াত কেইবাটাও দিশ কিন্তু ইয়াত স্পষ্ট হৈ ওলাই বিশেষভাৱে এই চৰকাৰে যিসমূহ বাজেটত উৎসাহিত হ'ব যিসমূহ ইয়াত আঁচনিৰ কথা আহিব যিসমূহৰ শিতানত ধাৰ্য কৰা হ'ব ব্যয় সেইসমূহে আচলতে পৰৱৰ্তী সময়ছোৱাত চৰকাৰখনৰ বিভিন্ন ধৰণৰ কাৰ্যসূচী অনুষ্ঠানসমূহত সেইসমূহ কথা দোহৰা হয় গতিকে সেইসমূহে ক্ষেত্ৰত স্বাভাৱিকতে সৰ্বসাধাৰণৰ ক্ষেত্ৰত যথেষ্টখিনি প্ৰভাৱিত থাকে গতিকে এই বাজেটখন কি ধৰণৰ হ'ব কি পৰ্যায়ত হ'ব এই গোটেই বিষয়টো এই মুহূৰ্তত লক্ষণীয় হৈ পৰিছে গতিকে আমি হয়তো আৰু গীতাশ্ৰী কেইটামান মুহূৰ্ত অপেক্ষা কৰিব লাগিব আৰু তাৰপিছত আমি নিশ্চয়ভাৱে সেই বাজেটত থকা সেই দিশসমূহৰ কথা উল্লেখ কৰিব পাৰিম কোনবোৰ দিশত চৰকাৰখনে বিশেষভাৱে গুৰুত্ব আৰোপ কৰে বিত্তমন্ত্ৰী অজন্তা নেওগৰ বিত্তমন্ত্ৰী অজন্তা নেওগৰ বাজেটত কি থাকিব আঢ়ৈ বজাত বাজেট দাখিল হ'ব কি ধৰণে সকাহ দিয়াৰ চেষ্টা কৰা হ'ব সৰ্বসাধাৰণক এই গোটেইবোৰ বিষয়ে আমি পুৱাৰ ভাগৰে পৰা আমি বিভিন্নজনৰ প্ৰতিক্ৰিয়া লৈছো আৰু ইতিমধ্যে শাসক বিৰোধীৰ বিধায়কৰ ফালৰ পৰা প্ৰতিক্ৰিয়া দেখা গৈছে বিৰোধীয়ে সমালোচনা কৰিছে শাসক পক্ষ তেওঁলোকৰ মনত এটাই কথা যে যথেষ্টখিনি সকাহ দিয়া হ'ব এইখন বাজেট কিন্তু আনহাতে বিৰোধীৰ মতে চমক সৃষ্টিকাৰী এখন বাজেট হ'ব এই মুহূৰ্তত বলেন আমি কিছু সময়ৰ বাবে আপোনাৰ পৰা আঁতৰিছোঁ বিদায় ল'ম পৰৱৰ্তী সময়ছোৱাত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম আৰু এই ধৰণে বাজেট কেন্দ্ৰিক যি গোটেই নন ষ্টপ কাভাৰেজ আমি আমাৰ দৰ্শকৰ বাবে আগবঢ়াই লৈ গৈ থাকিম কিন্তু তাৰ মাজতে বিধায়ক দিগন্ত কলিতাৰ ভাষ্য আহিছে দিগন্ত কলিতাই কিভাৱে বাজেটখন কেনেকুৱা হ'ব ৰাইজৰ বাবে কি থাকিব আগবঢ়াইছোঁ ভাষ্য নিৰ্বাচনৰ আগত লোকসভা নিৰ্বাচনৰ আগত অসমৰ বাজেট আজি মাননীয় মন্ত্ৰী অজন্ত বাইদেউ ডাঙৰীয়ানীয়ে দাখিল কৰিব আমি খুব আগ্ৰহেৰে ৰখি আছোঁ এখন সুন্দৰ সৰ্বাংগ সুন্দৰ বাজেট আজি বিধানসভাত পবিত্ৰ বিধানসভাত 2 বজাত দাখিল কৰিব আৰু আমাৰ আমি বিচাৰিছোঁ এই বাজেটখন গাঁৱলৈকে লৈ যাওক আৰু সকলোকে আহ্বান জনাইছোঁ এইখন বাজেট লৈ শাসকীয় আৰু বিৰোধীয়ে সমানে ইয়াত বেনিফিট হ'ব সুবিধা হ'ব এনেকুৱা নহয় যে বিৰোধীয়ে আজি কৈছে হয় যে বাজেটখন লৈ বিৰোধীয়ে কৈছে কিন্তু এই বাজেটৰ অংশীদাৰ বিৰোধীও যিমান হ'ব শাসকীয় দলো সিমান হ'ব সেইকাৰণে মই আজি বিতৰ্ক নকৰোঁ এটা ভাল দিন
সকলোকে অসমৰ ৰাইজক কৈছো আপোনালোকে অতি আগ্ৰহৰে এই বাজেটখন আপোনালোকে দুই বজাত ইয়াত আমাৰ দাখিল হ'ব, আপোনালোকে চাওক আৰু নিশ্চয় এই বাজেট লৈ অসমৰ উন্নয়ন হ'ব আৰু অসমৰ উন্নয়নে ভাৰতীয় জনতা পাৰ্টী চৰকাৰখনক দুগুণ উৎসাহেৰে কাম কৰাৰ এটা এটা আগ্ৰহ হ'ব আৰু এটা স্পৃহা হ'ব। বিজেপি বিধায়কগৰাকী মন্তব্য যে বাজেটখনক গাঁৱলৈ লৈ যোৱাৰ বাবে, তেওঁ এটা ইংগিত দিছে যে বাজেটখনক গাঁৱলৈ লৈ যোৱাৰ বাবে কিবা বিশেষ ব্যৱস্থা থাকিব নেকি, সেয়া তেওঁৰ আশা, তাৰ পৰা কিবা ইংগিত পোৱা যায় নেকি। যি নহওক, আমি এই ধৰণৰ গোটেই ভাষ্যখিনি আগবঢ়াই আমাৰ গৈ থাকিম আমাৰ দৰ্শকৰ বাবে, কিন্তু এই মুহূৰ্তত এটা চমু বাণিজ্যিক বিৰতিৰ পিছতে লৈ আহি আছো অধিক খবৰ।